মই মাইনা আছো, স্বাগতম জানাইছো মোৰ আন এটা নতুন ভিডিঅ'লৈ। যিসকল মোৰ চেনেলটো নতুন হয়, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বটনটো দবাই দিব যাতে আহিবলগীয়া নটিফিকেশ্যনখিনি আপোনালোকে পাই থাকে। মই এতিয়া চাহ তাহ খাই আজৰি, এতিয়া বনাওঁগৈ ভাত। আজি মই কি বনাওঁ কি নবনাওঁ আপোনালোকক দেখাই থাকিম। আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিছে। ঠিক আছে তেন্তে বলক। কেৰাহীখন গৰম হোৱাত মই দিছোঁ তেল। অকণমান বেছিকৈ দিছোঁ যিহেতু আলুখিনি ফ্ৰাই কৰিম। সেই একেখিনি তেলতে এতিয়া দিছোঁ কেইটামান গোটা জিৰা। তাৰ লগত দিছোঁ দুটা জলকীয়া, শুকান জলকীয়া। এতিয়া দি দিম জলকীয়া, আদা, নহৰু আৰু পিঁয়াজ মিক্সিত দি লৈছিলোঁ। এতিয়া তাতে দি দিম মছলাখিনি। মছলাখিনিৰ লগতে হালধি আৰু নিমখ দি দিছোঁ। যিখিনি আপোনালোকে ঘৰত ব্যৱহাৰ কৰে সেইখিনি। এতিয়া ভালদৰে লৰাই থাকিম। এতিয়া ঢাকনাখন উদঙাই অলপ লৰাই দিছোঁ। আজি মোৰ লগত যিহেতু আছে হেল্পাৰ ভণ্টি, মই বাৰু ভণ্টিক দেখুৱাই দিম আপোনালোকক। ভণ্টিয়ে অলপ অলপ শিকিছে। মোক আকৌ ননন্দী, ডাঙৰ ননন্দী, সৰু পিছহায়ে নাই।
এতিয়া দি দিম কাটি রাখা পিয়াজ খিনি সরু পিস বলে কইছো দে সরি সরু ভন্টি ভাইটি অহা নাই ভাইটি যেহেতু মেট্রিক দিব তার কারণে তাক পড়িবলে লগাইছো ভন্টি আহিব ভন্টি পড়ি আছে অল্প দেরিকে মোৰ লগতে থাকে তিনিওটা অলপ ঢাকি দিছোঁ আনফালে দিছোঁ বেঙেনা পিটিকাৰ কাৰণে এতিয়া আকৌ ঢাকনাখন অলপ খুলি লৰাই দিম যিহেতু দৌৰি যাব পাৰে তলত এতিয়া দি দিছোঁ পানীখিনি পানীখিনি দিয়া হ'ব এতিয়া অলপ ঢাকি দিছোঁ এতিয়া ইয়াত দি দিম ডিম যিহেতু মানুহ পাঁচটা পাঁচটা ডিমেই দিম আমাৰ ঘৰত পোৱালি পোৱালি তিনিটা আছে পাঁচটাৰ কাৰণে পাঁচটা ডিম দিম কোনোবাই যদি এনেকৈ খাইছে তলত কমেণ্ট কৰি জনাবচোন আৰু যিসকলে খোৱা নাই সেইসকলে এবাৰ খাই চাবচোন বহুত ধুনীয়া হয় খাবলৈ অকণমান সিজিবলৈ দিম এতিয়া অকণমান লৰাই দিছোঁ আপোনালোকে লাহে লাহে লৰাব যিহেতু ডিম দিয়া আছে ইয়াত ইয়াতে দিছোঁ অকণমান কাটি ৰখা পনীৰ পনীৰখিনি আপোনালোকে ভাজিও দিব পাৰে যিহেতু ফ্ৰাই কৰি দিয়া নাই এনেকৈ ভাল লাগে
mana lo bhangi disu besi bhangi ni dung ye bhi tu ba Man katiro khada di disu anpale ada no huru kon man kesa go ko ju ne ke phasi lo Fuego de tía, así con. Bondi ahora tapa para mí de que boga o que ni cola dice. Muy bueno, acá no hay nada bien mala que varo, vale la que. Fuego, ya está literal malo. ¿Vos querés ir ahí? ¿Nada de qué? ¿Recording fue? Oh. Ya que hay con gorón, what a love you, su tel. Si esto da lic ni tel mai long así ama bengena pitika monai se bhonti ramon bhonti por jonne hai nai pitika kon kablo bolu dinya hose hosa ke test kuri sai silu na bhaji kon dinya hose ¿Qué hago? Utol, ajo, anfala de su bhat. Tadi hoy bol, este bhat bhat, bol le baki ase.
আনফালে ভাত ভাত হগল হছিল আহিছে কোনে কোনে এই বস্তুটো ভাল পায় মোক জনাবচোন। ভেজ জলকীয়া আচাৰ তাত সৰিয়হ দিয়া আছে, যিসকলে ভাল পায় সেইসকলে মোক কমেণ্ট কৰি জনাবচোন। মই নিজে মই আপোনালোককো দুটামান বস্তু দেখাম, আপোনালোকে কেনেকুৱা লাগিছে জনাবচোন। যদিহে ভাল লাগিছে তলত কমেণ্ট কৰি জনাবচোন বাৰু। ঠিক আছে তেন্তে দেখাওঁ। মই আজি আপোনালোকক এখন গামোচা দেখাওঁ, আপোনালোকে কেনেকুৱা লাগিছে জনাবচোন। এইখন গামোচাখন কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন। মই নিজে বনোৱা হয় হাতেৰে জোৰণীয়া গামোচা। কেনেকুৱা লাগিছে জনাবচোন। মই নিজে বনোৱা হয় লগাইছিলে জনাবচোন আপোনালোকে কেনেকুৱা লাগিছে। মই বাৰু ফটোকপি দি দিম বাৰু আপোনালোকক। দুখন আছে একেই, এখন চকলেটৰ হয় আৰু এখন আছে ৰঙা। জনাবচোন বাৰু কেনেকুৱা লাগিছে। আধাহে হৈ আছে নাই, আপোনালোকে জনাবচোন কেনেকুৱা লাগিছে। চাদৰ মই নিজে ফেব্ৰিক কৰি আছো। ঠিক আছে তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাই আছোঁ। ঠিক আছে তেন্তে বাই বাই। কেতিয়াবা এনেকৈ খাই চাবচোন, বহুত ধুনীয়া লাগে খাবলৈ। কেপচিকাম, বিলাহী, পনীৰ, আলু আৰু তাত দিছিলোঁ ডিম। আপোনালোকে খাই চাবচোন বাৰু কেনেকুৱা লাগিছে, খাই মেলি মোক জনাব। আৰু মই এফালে তামোল সোমাই থৈছোঁ, যি কাৰণে মুখখন অকণমান ফুলা ফুলা লাগিছে। ঠিক আছে তেন্তে।